ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু এম এন বি ইডুহাব আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ লখিমপুৰ জিলাৰ প্ৰি বোৰ্ড এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰৰ ছ'চিয়েল ছাইন্স বিষয়ৰ কুৱেশ্যন পেপাৰ এই ভিডিঅ'টোত আমি তোমালোকৰ লগত ডিচকাছ কৰিম ফৰ্টি ফাইভটা যি এম চি কিউ কুৱেশ্যন আছে সেই কুৱেশ্যনছ আৰু তাৰে চলিউচন বোলা আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ প্ৰথমটো যিটো প্ৰশ্ন আছে সেইটো হ'ল তলত দিয়াবোৰ মিলোৱা তলত দুটা অংগ দিয়া আছে দুটা অংগ আমাক মিলাব দিছে এ নম্বৰত দিছে বেংগলী বেংগলীটো ওৱানৰ লগত মিলিব সুৰেন্দ্ৰ নাথ পংগোপাধ্যায় বি নম্বৰত দিছে সঞ্জীৱনী সঞ্জীৱনী যিটো আছে সেইটো তিনিৰ লগত মিলিব কৃষ্ণ কুমাৰ মিত্ৰ চি নম্বৰত দিয়া আছে যুগান্তৰ যুগান্তৰ যিটো আছে সেইটো টুৰ লগত মিলিব ভূপেন্দ্ৰ নাথ দত্ত আৰু ডি নম্বৰত দি আছে সন্ধ্যা সন্ধিয়াটো চাৰিৰ লগত মিলিব ব্ৰহ্ম বান্ধৱ উপাধ্যায় আৰু এ টু ওৱানৰ লগত বি থ্ৰীৰ লগত চি টুৰ লগত আৰু ডি ফ'ৰ লগত এইটো অপশ্যন এত আছে সেইকাৰণে অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব দুই নম্বৰ প্ৰশ্ন কোনজনক জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি জনা নাযায় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি যিটো আছে সেইটো হেমচন্দ্ৰ বৰুৱা তিনি নম্বৰ প্ৰশ্ন কোনখন অৰ্থনৈতিক পৰিকল্পনাত ভাৰতবৰ্ষত সেউজ বিপ্লৱ সূচনা কৰিছিল আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি যিটো আছে সেইটো তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা চাৰি নম্বৰ প্ৰশ্ন তলৰ কোনটো ভাৰতবৰ্ষৰ নতুন অৰ্থনৈতিক পৰিকল্পনাৰ কাৰ্যসূচী নহয় আৰু যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰ অপশ্যন ডি যিটো আছে সেইটো সামাজিকৰণ ছ'চিয়েলাইজেশ্যন পাঁচ নম্বৰ প্ৰশ্ন তলৰ কোনটো সেউজগৃহ গেছ নহয় ইয়াতে নহয় বুলি সুধিছে সেইকাৰণে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ইথেন বাকী যি তিনিটা আছে কাৰ্বন ডাই অক্সাইড নাইট্ৰাছ অক্সাইড আৰু জলীয় বাষ্্প এই তিনিওটা সেউজগৃহ গেছ হয় ছয় নম্বৰ প্ৰশ্ন এছিয়া আৰু আফ্ৰিকা মহাদেশক কোনখন সাগৰে পৃথক কৰিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন বি লুইট সাগৰ ৰেড চি সাত নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা ঘটনাৱলী যথাক্ৰমে মিলোৱা ইয়াতে দুটা ছেকশ্যন দিয়া আছে এই লগত বি মিলাব লাগিব আৰু শুদ্ধ বিকল্পটো বাছি উলিয়াব লাগিব বংগ বিভাজন কাৰ্যসূচী এইটো এই নম্বৰত দিয়া আছে এইটো আমাৰ হৈছিলে দুই নম্বৰত যিটো আছে ষোল্ল ছেপ্টেম্বৰ ঊনৈছশ পাঁচ চন এইটোৰ লগত মিলিব বংগভংগ পৰিকল্পনাৰ চৰকাৰী প্ৰকাশৰ দিন এইটো হ'ব আমাৰ এক ছেপ্টেম্বৰ ঊনৈছশ পাঁচ চন তিনিৰ লগত মিলিব বংগংগ একত্ৰিকৰণৰ দিন এইটো হ'ব আমাৰ চাৰিৰ লগত মিলিব বাৰ ডিচেম্বৰ ঊনৈছশ এঘাৰ চন ৰিজলি পেপাৰ প্ৰকাশৰ দিন আৰু অপশ্যনবোৰৰ মাজত ইয়াতে যিটো ওৱান আছে ছয় ডিচেম্বৰ ঊনৈছশ তিনি এইটোৰ লগত মিলিব তাৰমানে এ টু দুইৰ লগত বি টু তিনিৰ লগত চি টু চাৰিৰ লগত আৰু ডি টু একৰ লগত এইটো কোনটো অপশ্যনত আছে সেইটো আমি চাব লাগিব আৰু এইটো আমাৰ অপশ্যন এত আছে সেইকাৰণে অপশ্যন এ টুৱে হ'ব আমাৰ শুদ্ধ উত্তৰ আঠ নম্বৰ প্ৰশ্ন ঊনৈছশ ঊনত্ৰিছ চনৰ লাহোৰ কংগ্ৰেছৰ অধিৱেশনত তলৰ কোনটো সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে আৰু যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি পূৰ্ণ স্বৰাজৰ প্ৰস্তাৱ ঘোষণা ন নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীয়ে প্ৰথম সত্যাগ্ৰহ নীতি ক'ত আৰম্ভ কৰিছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন এ ওঠৰশ তিৰান্নব্বৈ চনত চাউথ আফ্ৰিকাৰ বৰ্ণ বৈষম্যবাদৰ বিৰুদ্ধে দহ নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনসমূহ পুৰণিৰ পৰা নতুনলৈ যথাক্ৰমে সজোৱা স্বদেশী আন্দোলন যিটো আছে এইটো হৈছিলে আমাৰ ঊনৈছশ পাঁচ চনত অসহযোগ আন্দোলন যিটো আছে এইটো ঊনৈছশ বিছ চনত আইন অমান্য আন্দোলন যিটো আছিলে ঊনৈছশ ত্ৰিছ চনত আৰু যিটো আমাৰ ভাৰত ত্যাগ আন্দোলন এইটো ঊনৈছশ বিয়াল্লিছ চনত ঠিক আছে প্ৰথম যিটো আছে ঊনৈছশ পাঁচ চন তাৰপিছতো ঊনৈছশ বিছ চন তাৰপিছতো ঊনৈছশ ত্ৰিছ চন তাৰপিছতো ঊনৈছশ বিয়াল্লিছ চন তাৰমানে এই প্ৰথম যিটো আছে এইটোৱে যথা আছে সেইকাৰণে প্ৰথমটোৱে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ যিটো আছে সেইটো এঘাৰ নম্বৰ প্ৰশ্ন ছবিখনে তলত দিয়া কোনটো আন্দোলনক চিনাক্ত কৰিছে ইয়াতে ছবিটো চোৱা এইটো আমাৰ টেক্সটবুকত ছবিটো আছে ইয়াতে কেইটামান ঘটনা দিয়া আছে আৰু এই ঘটনাবোৰৰ পৰা অপশ্যন বি যিটো আছে সেইটো শুদ্ধ হ'ব উক্ত ছবিখনে ভাৰত ত্যাগ আন্দোলনৰ কথা চিনাক্ত কৰিছে আৰু এইটো ঊনৈছশ বিয়াল্লিছ চনৰ আঠ আগষ্ট তাৰিখে মহাত্মা গান্ধীয়ে দিয়া ভাষণৰ সময়ত তোলা ফটো হয় বাৰ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা কোনটো নৃত্য ভাৰতৰ দ্ৰৌপদী নৃত্যৰ ক্ষেত্ৰত সঁচা নহয় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন চি বিহু অসমৰ যিটো বিহু হয় সেইটো দ্ৰৌপদী নৃত্য নহয় তেৰ নম্বৰ প্ৰশ্ন তেৰ নম্বৰ প্ৰশ্নত দিছে শুদ্ধ উত্তৰ মিলোৱা ইয়াতে দুটা ছেকশ্যন দিয়া আছে আমাৰ শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগিব এ নম্বৰত দিয়া আছে আমেৰিকা আমেৰিকা হ'ল যুক্তৰাষ্ট্ৰৰ গৃহভূমি তিনিৰ লগত মিলিব এ বিত দিছে ইংলেণ্ড ইংলেণ্ড হ'ল অৰ্ধযুক্তৰাষ্ট্ৰ বি টো তোমাৰ চাৰিৰ লগত মিলিব চিত দিছে ভাৰত ভাৰতটো হ'ল সংসদীয় পদ্ধতি চৰকাৰ আৰু ডি টো হ'ল ঢিলা যুক্তৰাষ্ট্ৰ এ তিনিৰ লগত বি চাৰিৰ লগত চি একৰ লগত আৰু ডি দুইৰ লগত এইটো আমাৰ যিটো অপশ্যন বি আছে এই বি ৰ লগত মিলিব সেইকাৰণে অপশ্যন বি হ'ব শুদ্ধ উত্তৰ চৈধ্য নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা উক্তিসমূহ উপযুক্তভাৱে মিলোৱা এক নম্বৰত দিয়া আছে সত্যমেৱ জয়তে এইটো মুণ্ডক উপনিষদ য'ত আছে সেইটোৰ লগত মিলিব তাৰমানে এ দুইৰ লগত মিলিব অহিংসাই পৰম ধৰ্ম এইটো মহাভাৰতৰ লগত জড়িত জননী জন্মভূমিচ স্বৰ্গদী গৰিয়াচী এইটো ৰামায়ণৰ লগত মিল খাব আৰু বসুধৈৱ কুটুম্বকম এইটো হ'ব মহোপূনিষদ যিটো আছে থ্ৰী এইটোৰ লগত মিলিব আৰু এই গোটেইখিনি মিলাই কিনে আমাৰ কোনটো অপশ্যনৰ লগত মিল খাব এইটো হ'ব আমাৰ অপশ্যন এ যিটো আছে সেইটোৰ লগত মিল খাব সেইকাৰণে অপশ্যন এ হ'ব শুদ্ধ উত্তৰ পোন্ধৰ নম্বৰ প্ৰশ্ন শুদ্ধ উত্তৰসমূহ উপযুক্তভাৱে বহোৱা এই নম্বৰত আমাৰ মানৱ সৃষ্ট সম্পদ দিয়া আছে এইটো হ'ব দলং দলং তিনিৰ লগত মিলিব নবীকৰণযোগ্য সম্পদ এইটো হ'ব বি টু দুইৰ লগত মিলিব অনবীকৰণযোগ্য সম্পদ এইটো হ'ব খাৰুৱা তেল চি টো ডিৰ লগত মিলিব আৰু ডি আছে জাতীয় সম্পদ এইটো ওৱানৰ লগত মিলিব আৰু আমি যদি এই গোটেইখিনি মিলাওঁ তেতিয়াহ'লে দেখা পাম যে এইটো যিটো আমাৰ অপশ্যন এ আছে এই অপশ্যন এটোৰ লগত মিল খাইছে সেইকাৰণে অপশ্যন এ যিটো আছে সেইটো শুদ্ধ উত্তৰটো হ'ব ষোল্ল নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষত পৰিৱেশ সুৰক্ষা সম্পৰ্কীয় আইন প্ৰণয়ন কোনটো মন্ত্ৰালয়ে গঠন কৰে আৰু যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয় সোতৰ নম্বৰ প্ৰশ্ন উপযুক্তভাৱে মিলোৱা ইয়াতে এই নম্বৰত বায়ু প্ৰদূষণ দিয়া আছে বায়ু প্ৰদূষণ যিটো আছে সেইটো দুইৰ লগত মিলিব ছালফাৰ ডাই অক্সাইড বি নম্বৰত মাটি প্ৰদূষণ মাটি প্ৰদূৰ্ষণ এক নম্বৰৰ লগত মিলিব তেজস্ক্ৰিয় পদাৰ্থ চি যদি আছে পানী প্ৰদূৰ্ষণ পানী প্ৰদূৰ্ষণ যিটো আছে সেইটো তিনিৰ লগত মিলিব ঔদ্যোগিক আৱৰ্জনা আৰু ডি যিটো আছে সেইটো আমাৰ চাৰিৰ লগত মিলিব গোলকীয় উত্তাপ বৃদ্ধি যিটো আছে সেইটোৰ লগত মিলিব সেইকাৰণে আমাৰ এই গোটেইখিনি যদি আমি মিলাওঁ তেতিয়াহ'লে অপশ্যন এৰ লগত মিল খাব আৰু অপশ্যন এ হ'ব আমাৰ শুদ্ধ উত্তৰ ওঠৰ নম্বৰ প্ৰশ্ন উপকূলৰ পৰা সাগৰ মহাসাগৰৰ মাজভাগলৈ যথাক্ৰমে থকা মহাসাগৰীয় স্তৰসমূহ সজোৱা আৰু ইয়াতে আমাৰ সকলোৱে জানো যে প্ৰথমতে মহি শুপান আহে তাৰপিছত মহী ঢাল আহে তাৰপিছত গভীৰ সমুদ্ৰতল তাৰপিছত সমুদ্ৰতলীয় ধ্ৰুণী তাৰপিছত সামুদ্ৰিক শৈলশীৰা আৰু এইটো আমাৰ কোনটো অপশ্যনত আছে এইটো চিকিৎসাঞ্চত আমাৰ অপশ্যন এত আছে সেইকাৰণে অপশ্যন এ যিটো আছে সেইটোৱেই হ'ব শুদ্ধ উত্তৰ নেক্সট ঊনৈছ নম্বৰ প্ৰশ্ন পৃথিৱীৰ দ্বিতীয় আৰু তৃতীয় বৃহত্তম মহাসাগৰত দুখন বাছি ওলোৱা আৰু ইয়াতে যি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি যিটো আছে সেইটো এটলান্তিক মহাসাগৰ আৰু ভাৰত মহাসাগৰ এটলান্তিক মহাসাগৰ যিখন আছে সেইটো দ্বিতীয় বৃহত্তম আৰু ভাৰত মহাসাগৰটো তৃতীয় বৃহত্তম মহাসাগৰ বিশ নম্বৰ প্ৰশ্ন অসমৰ বিমানবন্দৰসমূহৰ যথাক্ৰম সজোৱা ইয়াতে এক নম্বৰত দিয়া আছে তেজপুৰ তেজপুৰ যিটো আছে সেইটো ওৱানৰ লগত মিলিব হালনিবাৰী বি নম্বৰত দিয়া আছে যোৰহাট যোৰহাটৰ যিটো আছে সেইটো ফাইভৰ লগত মিলিব চি নম্বৰত দিয়া আছে ডিব্ৰুগড় ডিব্ৰুগড়টো টুৰ লগত মিলিব ডি নম্বৰত যিটো দিয়া আছে লখিমপুৰ এইটো থ্ৰীৰ লগত মিলিব আৰু ই নম্বৰ যিটো আছে গুৱাহাটী এইটো ফ'ৰৰ লগত মিলিব আৰু এই গোটেইখিনি অপশ্যন মিলাই কেনে আমি পাম যে অপশ্যন বি যিটো আছে সেইটোৰ লগত মিল খাব সেইকাৰণে অপশ্যন বি এ হ'ব আমাৰ শুদ্ধ উত্তৰ একৈছ নম্বৰ প্ৰশ্ন তলৰ টেবুলখনত ভাৰতবৰ্ষৰ সংগঠিত আৰু অসংগঠিত ৰূপত কিমান কৰ্মচাৰীয়ে কামত নিয়োজিত হৈ আছে দেখুওৱা হৈছে টেবুলখন ভালদৰে পৰি তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া ইয়াতে এটা ডাটা দিয়া আছে সংগঠিত শাখা আৰু অসং অসংগঠিত শাখা প্ৰাথমিক শাখা দ্বিতীয় শাখা তৃতীয় শাখা এনেকুৱাকৈ আমাক দিয়া আছে আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ যিটো আছে সেইটো ছিক্সটি ফাইভ পইণ্ট জিৰ' ফাইভ বাইছ নম্বৰ প্ৰশ্ন ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য হ'ল ইয়াতে চাৰিটা আমাৰ উক্তি দিয়া আছে তাৰ ভিতৰত কোনকেইটা ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য সেইটো আমাক ক'ব দিছে এক নম্বৰত দিছে আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা বজাই ৰখা এইটো ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য হয় আৰু বি নম্বৰত দিছে দেশসমূহৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্ক প্ৰতিষ্ঠা কৰা এইটো ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য হয় চি নম্বৰত দিয়া আছে ৰাষ্ট্ৰসমূহৰ সাৰ্বভৌমতঃ নিয়ন্ত্ৰণ কৰা এইটো ৰাষ্ট্ৰসংঘৰ কাম নহয় বা উদ্দেশ্য নহয় সদস্য ৰাষ্ট্ৰসমূহৰ আভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ নকৰা এইটো ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য নহয় চ' অপশ্যন এ আৰু বি শুদ্ধ এইটো আমি ক'ত আছে এইটো চাব লাগিব অপশ্যন এ আৰু বি এ নম্বৰত আছে সেইকাৰণে এই নম্বৰটোৱেই হ'ব আমাৰ শুদ্ধ উত্তৰ তেইছ নম্বৰ প্ৰশ্ন উক্তি দিয়া আছে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা হৈছে প্ৰকৃত যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা এইটো মিছা হয় আৰু যুক্তি দিছে সংবিধানত যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থাৰ বহুতো বৈশিষ্ট্য প্ৰতিফলিত হয় এইটো সঁচা হয় সেইকাৰণে উক্তিটো অশুদ্ধ যুক্তিটো শুদ্ধ চ' অপশ্যন বি যিটো আছে সেইটো শুদ্ধ হ'ব যুক্তিটো শুদ্ধ কিন্তু উক্তিটো ভুল বুলি কৈছে চৌবিছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা বেংকসমূহক প্ৰকাৰ আৰু আকাৰ অনুসৰি ডাঙৰৰ পৰা সৰুলৈ ক্ৰমগতভাৱে সজোৱা আমাৰ আটাইতকৈ প্ৰথমত আহিব ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া তাৰপিছত আহিব চৰকাৰৰ ৰাষ্ট্ৰীয়কৰণ বেংক দুই নম্বৰত আহিব তাৰপিছত আহিব ব্যক্তিগত বেংক আৰু শেষত আহিব গ্ৰাম্যাঞ্চল বেংক চ' আমি এইটো ক'ত আছে যে ডি চি এ বি ডি চি এ বি ক'ত আছে অপশ্যন চিত আছে সেইকাৰণে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ পঁচিছ নম্বৰ প্ৰশ্ন অসমত ঊনৈছশ সাতাৱন্ন চনত চিপাহী বিদ্ৰোহ বিফল হৈছিলে তাৰ কাৰণ কেইটামান দিয়া আছে এক নম্বৰত কৈছে বিদ্ৰোহীৰ সংখ্যা তাৰকীয়া আছিলে এইটো সঁচা হয় বি নম্বৰত কৈছে বিদ্ৰোহৰ পৰিকল্পনা গোপনীয়তা ৰক্ষা কৰিব নোৱাৰিলে এইটোও সঁচা হয় অপশ্যন চিত কৈছে যে অস্ত্ৰ শস্ত্ৰ যোগান নাছিলে এইটোও সঁচা হয় আৰু অপশ্যন ডি কৈছে মণিৰাম দেৱানে ব্ৰিটিছ চৰকাৰে দিয়া দেৱান উপাধি লৈ ষড়যন্ত্ৰকাৰী হিচাপে কাম কৰিছিলে এইটো মিছা হয় মানে এ বি চি য'ত আছে এইটো শুদ্ধ হ'ব আৰু অপশ্যন এত আছে এ বি চি আৰু এ বি অপশ্যন এ হ'ব শুদ্ধ সোত্তৰ ছাব্বিছ নম্বৰ প্ৰশ্ন কৃষক বিদ্ৰোহৰ সময়ত ৰাইজমেল হল এই নম্বৰত দিয়া আছে ৰাইজৰ দ্বাৰা গঠিত এক অৰাজনৈতিক সভা এইটো সঁচা হয় বি নম্বৰত দিয়া আছে সমাজৰ উচ্চ বৰ্ণ আৰু মুখীয়াল লোকৰ দ্বাৰা গঠিত সভা এইটোও সঁচা হয় চি নম্বৰত দিয়া আছে গণতান্ত্ৰিক প্ৰশিক্ষণ লোৱা এক অনুষ্ঠান এইটোও সঁচা হয় আৰু ডি নম্বৰত দিয়া আছে একোখন গাঁৱতে সীমাবদ্ধ সভা এইটো মিছা হয় চ' এ বি চি ক'ত আছে আকৌ সেইটো চাব লাগিব অপশ্যন বিত আছে এ বি চি আৰু অপশ্যন বি এ হ'ব শুদ্ধ উত্তৰ সাতাইছ নম্বৰ প্ৰশ্ন সাতাইছ নম্বৰ প্ৰশ্নত কৈছে তলত উল্লেখ কৰা অনুষ্ঠানসমূহ যথাক্ৰমে সুজোৱা এ নম্বৰত ৰায়তসভা দিয়া আছে আৰু ৰায়তসভাৰ লগত চাৰি নম্বৰ যিটো আছে সেইটো মিলিব নতুন ভূমি নীতি বিৰোধিতা কৰিছিলে ৰায়তসভাই আহোমসভা আহোম সভা যিটো আছিলে এইটো আমাৰ তিনিৰ লগত মিলিব বিধানসভা সমষ্টিৰ দাবী কৰিছিলে আহোম সভাই চি নম্বৰত যিটো দিছে চি নম্বৰ ওৱানৰ লগত মিলিব প্ৰথমতে বংগ বিভাজন বিৰোধ কৰিছিলে যোৰহাট সাৰ্বজনীন সভাই ডি নম্বৰ যিটো আছে অসম এছ'চিয়েচন এইটো তোৰ লগত মিলিব ঊনৈছশ সোতৰ চনত কলিকতালৈ সাতজনীয়া সজাতি দল প্ৰেৰণ আৰু এইখিনি অপশ্যন ক'ত মিলিব অপশ্যন বি যিটো আছে ইয়াতে এইটো মিলিব সেইকাৰণে অপশ্যন বি হ'ব শুদ্ধ উত্তৰ এ ফ'ৰৰ লগত বি থ্ৰীৰ লগত চি ৱানৰ লগত আৰু ডি টুৰ লগত আঠাইছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা বিষয়সমূহ যথাক্ৰমে সজোৱা এ নম্বৰত দিছে অৰ্থশাস্ত্ৰ অৰ্থশাস্ত্ৰটো ৰাজনৈতিক বিষয়ৰ লগত জড়িত আছিলে বি নম্বৰত দিছে ৰজত ৰঙিনী এইটো হ'ব বুৰঞ্জী বিষয় চি নম্বৰত দিয়া আছে সুশ্ৰুত সংহিতা এইটো চিকিৎসা বিষয় আৰু ডি নম্বৰত দিয়া আছে আৰ্যভট্ট এইটো হ'ল গণিত বিষয় আৰু এইখিনি গোটেইখিনি মিলাই কিনে কোনটো অপশ্যনৰ লগত মিল খাব অপশ্যন এৰ লগত মিল খাব আৰু অপশ্যন বি এ হ'ব আমাৰ শুদ্ধ উত্তৰ ঊনত্ৰিছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা কোনটো হিন্দু সভ্যতাত নাছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন ডি লো মানে আইৰণ ত্ৰিছ নম্বৰ প্ৰশ্ন মুদ্ৰাৰ ক্ৰম বিকাশ পুৰণিৰ পৰা নতুন লৈ ক্ৰমাগতভাৱে সজোৱা আৰু ইয়াৰে আমাৰ মুদ্ৰাত প্ৰথমতে বিনিময় প্ৰথা আছিলে তাৰপিছত জন্তুৰ মান তাৰপিছত অমুদ্ৰিত ধাতুমান তাৰপিছত ধাতুমুদ্ৰা আৰু শেষত কাগজী মুদ্ৰা আৰু এইটো কোনটো অপশ্যনত আছে এইটো চাব লাগিব অপশ্যন এত আছে এইটো আৰু অপশ্যন এ হ'ব সেইকাৰণে আমাৰ শুদ্ধ উত্তৰ একত্ৰিছ নম্বৰ প্ৰশ্ন প্ৰাচীন কালৰে পৰা অসমলৈ প্ৰৱজন হোৱা জনস্ৰোতসমূহ মিলোৱা এই নম্বৰত দিয়া আছে অষ্ট্ৰিকসকল অষ্ট্ৰিকসকল শিৰ লগত মিলিব খাচিয়া আৰু জয়ন্তীয়া বি নম্বৰত দিয়া আছে মংগোলীয় এইটো বড়ো মিচিং আহোম এইটোৰ লগত মিলিব আৰু চি নম্বৰত দিয়া আছে ককেশীয় ককেশিয়টো ব্ৰাহ্মণ কলিতা নাট আৰু কৈৱৰ্ত এইটোৰ লগত মিলিব আৰু এইটো কোনটো অপশ্যনত আছে এ থ্ৰীৰ লগত বি ওৱানৰ লগত চি টুৰ লগত অপশ্যন এত আছে সেইকাৰণে অপশ্যন এ হ'ব শুদ্ধ উত্তৰ বত্ৰিছ নম্বৰ প্ৰশ্ন বত্ৰিছ নম্বৰ প্ৰশ্নত দিয়া আছে স্বৰাজ মোৰ জন্মস্বত্ব এইটো কোনে কৈছিলে এইটো আমি চাব লাগিব এইটো হ'ব বাল গংগাধৰ তিলকৰ লগত মিলিব এ যিটো আছে সেইটো বাল গংগাধৰৰ তিলকৰ লগত মিলিব কৰিম কিম্বা মৰিম এইটো মহাত্মা গান্ধীয়ে কৈছিলে মোক তেজ দিয়া মই তোমাক স্বাধীনতা দিম এইটো ফ'ৰৰ লগত মিলিব সুভাষ চন্দ্ৰ বোষ দুই নম্বৰ আছে শাসন আৰু শোষণ একেলগে চলাই যোৱা হ'ব এইটো লৰ্ড কাৰ্জনে কৈছিলে আৰু এইখিনি যিখিনি মিলালোঁ আমি এ থ্ৰীৰ লগত বি ওৱানৰ লগত চি ফ'ৰৰ লগত আৰু ডি টুৰ লগত এইটো অপশ্যন এত আছে আৰু অপশ্যন এ হ'ব আমাৰ শুদ্ধ উত্তৰ তেত্ৰিছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা চুক্তিসমূহ যথাক্ৰমে মিলোৱা ইয়াতে এই নম্বৰত দিয়া আছে আংশিকভাৱে আণৱিক অস্ত্ৰ সংকোচন চুক্তি এইটো হৈছিলে ঊনৈছশ তেষষ্ঠি চনত বি নম্বৰত গৈছে বহী মহাকাশ চুক্তি এইটো হৈছিলে ঊনৈছশ সাতষষ্ঠি চনত চি নম্বৰত পাৰমাণৱিক অস্ত্ৰ সংকোচন চুক্তি এইটো হৈছিলে ঊনৈছশ আঠষষ্ঠি চনত আৰু ডি নম্বৰত গৈছে সমুদ্ৰতলীৰ নিয়ন্ত্ৰণ চুক্তি এইটো হৈছিলে ঊনৈছশ এসত্তৰ চনত আৰু এই গোটেইখিনি অপশ্যন মিলাই কেনে কোনটোৰ লগত মিল খাব সেইটো চাব লাগিব অপশ্যন এৰ লগত মিল খাব সেইকাৰণে অপশ্যন এটো হ'ব আমাৰ শুদ্ধ উত্তৰ চৌত্ৰিছ নম্বৰ প্ৰশ্ন তলৰ তালিকাখনক ক অংগত অৰ্থনৈতিক ক্ৰিয়া প্ৰলাপ কৰা মানুহক ক অংশত থকা বিভাগসমূহত অন্তৰ্ভুক্ত কৰা হৈছে সেইবোৰ উপযুক্তভাৱে মিলোৱা এই নম্বৰত দিছে অটো ৰিক্সা চালক এইটো তৃতীয় বৃত্তিকত পৰে পৰিবহণটো তিনিৰ লগত মিলিব বিত গৈছে ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰ যিটো আছে সেইটো দুইৰ লগত মিলিব দ্বিতীয় বৃত্তিক ক্ষুদ্ৰ কৃষক এইটো প্ৰাথমিক বৃত্তিক আৰু বেংক হ'ল চতুৰ্থ ভিত্তিক এইটো কোনটোৰ লগত মিল খাব এইখিনি অপশ্যন অপশ্যন এৰ লগত মিল খাব সেইকাৰণে অপশ্যন এ হ'ব শুদ্ধ উত্তৰ পঁয়ত্ৰিছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা কোনটো মাতৃপ্ৰধান সমাজৰ বৈশিষ্ট্য হয় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন বি যিটো আছে সেইটো হ'ব যিখন সমাজত মহিলাসকলক পুৰুষতকৈ উচ্চ স্থান দিয়া হয় ছয়ত্ৰিছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা কোনখন ৰাষ্ট্ৰ ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্য নহয় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন ডি যিটো আছে সেইটো ভাৰতবৰ্ষ সৈত্ৰিছ নম্বৰ প্ৰশ্ন বিদেশৰ পৰা কিনি অনা প্ৰযুক্তিবিদ্যা ব্যৱস্থাটোক কোৱা হয় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন ডি আমদানি ইম্পৰ্টিং আঠত্ৰিছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা কোনটো উক্তি মহাত্মা গান্ধীয়ে আৰম্ভ কৰা দাণ্ডী যাত্ৰাৰ ক্ষেত্ৰত সঁচা নহয় এক নম্বৰত দিছে মহাত্মা গান্ধীয়ে সবৰমতী আশ্ৰমৰ পৰা দাণ্ডী যাত্ৰা আৰম্ভ কৰিছিলে এইটো সঁচা হয় এইটো সঁচা হয় বি নম্বৰত কৈছে দাণ্ডী যাত্ৰাক লোন যাত্ৰা বুলি কোৱা হয় এইটোও সঁচা হয় তিনি নম্বৰত কৈছে ঊনৈছশ ত্ৰিছ চনৰ বাৰ মাৰ্চত দাণ্ডি যাত্ৰা আৰম্ভ কৰিছিলে সেইটোও সঁচা হয় ডি নম্বৰত কৈছে মহাত্মা গান্ধীৰ লগত বাসত্তৰজন লোকে দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰিছিলে সেইটো মিছা হয় তাৰমানে অপশ্যন ডি যিটো আছে সেইটো শুদ্ধ উত্তৰ হ'ব ঊনৈচল্লিছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা ঐতিহাসিক ঘটনাবোৰ পুৰণিৰ পৰা নতুনলৈ সজোৱা প্ৰথমতে অসহযোগ আন্দোলনৰ কথা কৈছে এইটো হৈছিলে ঊনৈছশ বিছ চনত তাৰপিছত জালিয়ানৱালাবাগ এইটো ঊনৈছশ ঊনৈছ চনত তাৰপিছত ভাৰত ত্যাগ আন্দোলন এইটো ঊনৈছশ বিয়াল্লিছ চনত আৰু আইন অমান্য আন্দোলন এইটো ঊনৈছশ বত্ৰিছ চনত তাৰ মানে প্ৰথমতে বি নম্বৰ আহিব তাৰপিছত এ আহিব তাৰপিছত ডি আহিব তাৰপিছত চি আহিব এইটো ক'ত মিলিছে অপশ্যন এ যিটো আছে তাতে মিলিছে আৰু অপশ্যন এ হ'ব আমাৰ শুদ্ধ উত্তৰ চল্লিছ নম্বৰ প্ৰশ্ন উক্তি দিছে ভাৰতবৰ্ষৰ সংবিধানখন পৃথিৱীৰ আটাইতকৈ দীঘল সংবিধান এইটো সঁচা হয় যুক্তি দিছে পৃথিৱীৰ বিভিন্ন সংবিধানৰ পৰা ধাৰ কৰা এখন সংবিধান নহয় এইটো মিছা হয় যিটো যুক্তি আছে এইটো মিছা হয় চ' এই নম্বৰ যিটো আছে এইটোৱেই হ'ব আমাৰ শুদ্ধ উত্তৰ য'ত নেকি কোৱা হৈছে উক্তিটো সঁচা কিন্তু যুক্তিটো মিছা একচল্লিছ নম্বৰ প্ৰশ্ন অসমত কৃষক বিদ্ৰোহ আৰম্ভ হোৱাৰ মূল কাৰণ হ'ল এই নম্বৰত দিছে ব্ৰিটিছ চৰকাৰ এখনে কৰকাতল সংগ্ৰহকে গুৰুত্ব দিছিলে এইটো সঁচা হয় বি নম্বৰত দিছে দৰিদ্ৰ জনসাধাৰণৰ দুখ দুৰ্দশা নিবাৰণৰ বাবে একো ব্যৱস্থা লোৱা নাছিলে এইটোও সঁচা হয় চি নম্বৰত দিছে আহোমৰ দাহ ডাঙৰীয়াসকলক বিশেষ পেঞ্চনৰ ব্যৱস্থা কৰিছিলে এইটো মিছা হয় অসমৰ কুটিৰ শিল্পসমূহ অৱনীতি ঘটিছিল এইটোও মিছা হয় তাৰমানে এ আৰু বি য'ত আছে এইটো শুদ্ধ হ'ব অপশ্যন এট এ আৰু বি আছে আৰু এইটোৱে শুদ্ধ উত্তৰ বিয়াল্লিছ নম্বৰ প্ৰশ্ন তলৰ ঐতিহাসিক ঘটনাৱলী পুৰণিৰ পৰা নতুন লৈ ক্ৰম অনুসৰি সজোৱা ইয়াতে সাম্প্ৰদায়িক বতৰা দিয়া হৈছে যিটো ঊনৈছশ বত্ৰিছ চনত হৈছিলে নাইনটিন থাৰ্টি টু তাৰপিছত গান্ধী আৰৱিন চুক্তিৰ কথা কৈছে ঊনৈছশ একত্ৰিছ চনত হৈছিলে তাৰপিছত পূৰ্ণ স্বৰাজৰ কথা কৈছে এইটো ঊনৈছশ ঊনত্ৰিছ চনৰ কথা ঊনত্ৰিছ চনত হৈছিলে তাৰপিছত ব্যক্তিগত সত্যাগ্ৰহ এইটো ঊনৈছশ চল্লিছ চনত হৈছিলে তাৰমানে প্ৰথমতে হৈছিলে অপশ্যন চি যিটো আছে সেইটো মানে তাৰমানে প্ৰথমতে পূৰ্ণস্বৰাজ আহিব তাৰপিছত আহিব আমাৰ গান্ধী আৰৱিন চুক্তি তাৰপিছত সাম্প্ৰদায়িক বাটোৱাৰা আৰু শেষত আহিব ব্যক্তিগত সত্যাগ্ৰহ আৰু এইটো ক'ত এইটো ছিকুৱেঞ্চত মিলিব অপশ্যন বিত আৰু অপশ্যন বি হ'ব শুদ্ধ উত্তৰ তিৰাল্লিছ নম্বৰ প্ৰশ্ন তলত উল্লেখ কৰা কোনটো সংগঠনে ভাৰতবৰ্ষৰ কাগজী মুদ্ৰা ছপা কৰে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন ডি যিটো আছে সেইটো ভাৰতীয় ৰিজাৰ্ভ বেংকে চৌৰাল্লিছ নম্বৰ প্ৰশ্ন সংবিধান সভাৰ স্থায়ী সভাপতিজন কোন আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন এ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ পঞ্চল্লিছ নম্বৰ প্ৰশ্ন উপযুক্তভাৱে মিলোৱা ইয়াতে এই নম্বৰত দিয়া আছে এছিয়ান এছিয়ানটো এইটো জাকাৰ্তাৰ লগত মিলিব জাকাৰ্তা যিটো আছে ফ'ৰৰ লগত আই চি চি যিটো আছে আই চি চিৰ হেডকোৱাৰ্টাৰ ডুবাইত আছে শ্বাৰ্কৰ হেডকোৱাৰ্টাৰটো কাঠমাণ্ডুত আছে আৰু নাট যিহেতু আছে এইটো ব্ৰুচেল আৰু এইখিনি অপশ্যন ক'ত আছে সেইটো আমি চাব লাগিব এ ফ'ৰৰ লগত বি ওৱানৰ লগত চি টুৰ লগত আৰু ডি থ্ৰীৰ লগত অপশ্যন বিত আছে আৰু অপশ্যন বি হ'ব আমাৰ শুদ্ধ উত্তৰ নেক্সট ডেসক্রিপ্টিভ টাইপ কুয়ে দিয়া আছে মরমার ছাত্র ছাত্রীক এইখিন আসলে আমার লক্ষিমপুর জেলার প্রি বোর্ড এক্সামিনেশন টু থাউজেন্ড টুয়েেন্টি থ্রি টুয়েণি ফোর সমাজ বিজ্ঞান বিষয়ৰ কুয়েশন পেপার যত আমি তোমাল ডিসকাশ করলো এমসি কিউ পার্ট যাইভটা কুয়েশন আসলে সেই কুয়েশন এই যিমপুর জেলার কয়েশন আছে ইয়াতে তোমালে উক্তি আৰু যুক্তি থকা প্ৰশ্ন আৰু দুটা অংগ দিয়া থাকে ক অংগৰ লগত খ অংগ মিলোৱা প্ৰশ্ন বেছিকৈ পালা চ' তোমালোকে এনেকুৱা ধৰণেও পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ হ'ব লাগিব আশা কৰিছোঁ ভিডিঅ'টোৱে তোমালোকক বহুত উপকৃত কৰিব যদি ভিডিঅ'টো ভাল পাইছা তেতিয়াহ'লে লাইক কমেণ্টছ আৰু শ্বেয়াৰ নিশ্চয় কৰিবা ধন্যবাদ